और आज मन की बात के साथ मैं आपके बीच फिर हाजिर हूँ। मार नाम रोपण करक एजोपा गसपुली গছপুলি ৰোপণক লৈ প্ৰধানমন্ত্ৰী মোদীৰ জন আন্দোলন মন কী বাত অনুষ্ঠানত জনতালৈ আহ্বান প্ৰধানমন্ত্ৰী মোদীৰ। বিশ্ব পৰ্যাৱৰণ দিৱস পৰ এক বিশেষ অভিযান শুৰু কিয়া গয়া হয়। ইস অভিযান কা নাম হ এক পেড় মা কে নাম। মানে ভি এক পেড় আপনি মা কে নাম লগাযা হয়। মানে সবি দেশবাসিও সে दुनिया के सभी देशों के लोगों से ये अपील की है कि अपनी मां के साथ मिलकर या उनके नाम पर एक पेड़ जरूर लगाएं। आरंभ हो प्रधानमंत्री नरेंद्र मोदी तृतीय कार्यकाल मन की बात अनुष्ठान तृतीय कार्यकाल प्रथम अनुष्ठान देशवासी धन्यवाद प्रधानमंत्री मोदी। জনতাৰ আশীৰ্বাদত তৃতীয়বাৰৰ বাবে সম্ভৱ হৈছে প্ৰধানমন্ত্ৰীৰ আসন লাভ। সেয়ে বিগত দুটা কাৰ্যকালৰ তুলনাত তৃতীয়টো কাৰ্যকালত তিনি গুণ অধিক কাম কৰাৰ লক্ষ্য মোদীৰ। মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথম মন কী বাত অনুষ্ঠানত সমাজৰ সম উন্নয়ন সম বিকাশৰ কথা মোদীৰ মুখত। চৰকাৰৰ এনে উন্নয়নৰ সমান্তৰালকৈ দেশৰ জনতাক বিশ্বৰ বজাৰ দখল কৰাৰ লক্ষ্যৰে সামগ্ৰী উৎপাদন কৰাৰ আহ্বান। তেতিয়াহে সমাজৰ শ্ৰীবৃদ্ধি হ'ব বুলি উল্লেখ প্ৰধানমন্ত্ৰীয়ে। উল্লেখযোগ্য যে মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমটো মন কী বাত অনুষ্ঠানত ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত মন কী বাত অনুষ্ঠানত উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা। লগতে দলীয় কাৰ্যকৰ্তাসকলৰ সৈতে একেলগে মন কী বাত উপভোগ কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। মোদীৰ মন কী বাত উপভোগ কৰি মোদীৰ প্ৰশংসাত পঞ্চমুখ পবিত্ৰ মাৰ্ঘেৰিটা। দূৰদৰ্শী এক চিন্তাৰে সমাজৰ উন্নয়নৰ লক্ষ্য প্ৰধানমন্ত্ৰীয়ে। মোদী ডাঙৰীয়াই বহুকেইটা দিশ বিভিন্ন নাৰী সবলীকৰণৰ পৰা আধ্যাত্মিকতালৈকে আমাৰ বিভিন্ন লোক পৰম্পৰা উৎসৱৰ পৰা কৃষিলৈকে সকলোবিলাক দিশ সামৰি বহুখিনি কথাই ক'লে। এইখিনি কথাই মানুহক যথেষ্ট উৎসাহিত কৰে আৰু উজ্জীৱিত কৰে আৰু আগুৱাই যাবলৈ শক্তি দিয়ে। কাৰণ তেখেতে কেৱল আনকি একেবাৰে প্ৰত্যন্ত ভিতৰৰ ক্ৰমৰ গ্ৰামাঞ্চলৰ নাৰী শক্তি বা যিকোনো সংস্থাই কিদৰে ভাল কাম কৰিছে কেনেধৰণে ওলাই আহিছে এই কথাবিলাক ইমান প্ৰাঞ্জলভাৱে আমাক উদাহৰণসহ দেখুৱায়। এইবিলাকে সকলোকে তেনেধৰণে আগুৱাই যাবলৈ সাহস দিয়ে। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।